Hello guys, welcome back to my channel. I'm a creator. So guys, bahut dinor pora video dia hua nai mane ibari aji kihor uporot video banam debo aji happy diwali hoy guys prothom aji ami barir pora video korisu to gari pora video arambho korisu guys barir ase mane ami kol gas kati bolo gas kati ami dhongkhono koru mane ugholi loi jam ughali joy gutta ki video bane thaka there guys there zor laga guys ughali asu কলগাছ নোহোৱা হৈছে এতিয়াৰ দিনত এটা কলগাছৰ দাম 190 কোনে কৈছে তোমাক কেনেকুৱা হৈছে তো গাইছ আজি আমাৰ বাৰীতে কলগাছৰ অভাৱ নাই তো গাইছ বাৰী পৰা কলগাছ কোট বাৰীত আহিছো গাইছ আজি আৰ পন প্ৰথমবাৰৰ কাৰণে বহুত দিনৰ মূৰত বাৰী আৰে কেনা কি চাহতে হো বাৰী দেখিছো আমি কলগাছ কাটবা বুলি নাহি ৰব কলগাছ কাটিব ভোখ নকৰো গাইছ কাৰণ কলগাছৰ বহুত অভাৱ অভাৱ গাইছ আমাৰ কলগাছ আছে তো গল গাছ তো কাটি ললো গল গাছ কাটি দিল এটু গাছ মোর জসর কথা অকলে দাঙিলে যাম ঘরলে তুমি এইখান ল তো গাছ কি চুমা কল গাছ কাণ্ড তুলি লইছু আৰু দেৱালী বুলি কল গাছ কাটা হল গাইস ইতিয়া ডুব লগে নাই কি কোৱা নেব বহুত জন গাইস উগালি আনিছো গাইস দ্য নেক্সট ডে তো গাইছ মানে কালি আমাৰ মেইন ডেভেলপটো আছিল তো মানে আজি নেক্সট দিনা মানে আকৌ ভিডিঅ'টো কৰিব লগা আছে কাৰণটো তো সকলোৱে গম পাইছে চাগে যে মানে কালি বৰষুণৰ বাবে আমাৰ দেৱালী ভালকৈ মানে তো তাৰ কাৰণে মানে একেবাৰে সৰুকৈ মানে দেৱালীটো চাকি জাকি জ্বলাব নোৱাৰিলোঁ মানে কোনেও তো মানে এনেদৰে আৰু গ'ল দেৱালীটো আৰু আজি নেক্সট দিনা মানে এইদৰে ওলাইছিলোঁ চাকি জাকি জ্বলাওঁ আৰু এতিয়া এ ফিউ মোমেণ্টছ লেটাৰ তো গাইজ মজাকৈ চাটেটি জ্বলাই লওঁ তাৰে নেক্সট আকৌ ভিডিঅ' কৰিছোঁ তো গাইজ চাই ভিডিঅ'টো এখনলৈ স্কিপ নকৰাকৈ তো গাইজ আজিৰ ভিডিঅ'টো অধিক ধামাকা হ'বলৈ গৈ আছে কাৰণ এতিয়া আমি ইয়াৰ বোমা মাৰিম নে কি কোৱা কি কৰিবা এতিয়া বোমা মাৰিব লাগিব ধামাকা হ'বলৈ যাইছে ভিডিঅ'টো বৰ্তমান দিয়াৰ গাইজ ধামাকা হ'ব আজি ইয়াৰ মানে বোমা চোমা মাৰি একেবাৰে হেলাইট চক আপোনালোকে কি মজা লাগিছে গাইজ এতিয়া ৰাস্তাত এতিয়া বৰষুণ চৰষুণ মাৰি বোমা মাৰোঁ এতিয়া গাইজ আপোনালোকে চাব পাৰে ইয়াৰ প্ৰথমটো বৰদেউতাহঁতৰ ঘৰ নেক্সট আমাৰ এইটো ঘৰ মানে চব একেবাৰে লাইটে লাইট গাইছ নে কি কোৱা কপিল দে আৰু একদম একেবাৰে কি মজা লগা হৈছে লুক চাওক গাইছ একেবাৰে ৰাস্তাৰ মানুহ মানে চাই নোযোৱাকৈ নোৱাৰিছে মানে আৰু নে কি কোৱা কপিল দে আৰু বহুত না ষ্টাইলত গৈছে এইটো একদম বছ
গাড়ি সারি যাই লগ দিয়ে গাড়ি যাবার গাইছ আমার ইয়াত মানে খেলা হয় তো খেলা কপিলেও দিছে নাকি কিবা কপিল খেলা দেখাম তো গাইছ পাবো দেখা আপনি লাপরওয়াহী কে নতিজা আমি ক্যামেরাত মারি দি ওয়াও গাইস তো খেলা হেক গাইস তো হেকত মানে কপিলে কি পিস পালা সমন মই নিজে খেলা দি মাত্র এক কোসে সো গাইস মই পাইছো দিয়ক গাইস 3 পিস পাইছো 60 টাকা মান দিছিল নেকি গাইস নাম তো আজি আর ভিডিওটো মানতে হেক করলো গাইস ভিডিওটো অধিক ধামাকা হল নেকি কোন ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সব করে দিব আকো এই মেতা নতুন ভিডিও লৈ আজিলৈ ইমানেই ধন্যবাদ।